নমস্কাৰ বন্ধুসকল, কেইদিনলৈ চেনেলটোৰে আপোনালোকলৈকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে NHPC লিমিটেড ৰিক্ৰুইটমেণ্ট 2022ৰ ভেকেঞ্চি ওলাইছে 133টা জুনিয়ৰ ইঞ্জিনিয়াৰৰ। ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে আপোনালোকৰ 31/1/2022 আৰু লাষ্ট ডেট হ'ব আপোনালোকৰ 21/2/2022। ইয়াৰ ডিটেইলছ আমি নটিফিকেশ্যনটো চোৱাৰ আগতে আপোনালোকে যদি নতুন ভিউৱাৰ্ছ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব, যাতে এনেধৰণৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। চেনেলটো সহায় কৰিব যাতে মই এনেধৰণৰ ভিডিঅ' আৰু বনাই থাকিব পাৰোঁ আপোনালোকৰ বাবে। আহকচোন আমি নটিফিকেশ্যনটো আলোচনা কৰোঁ। ইয়াত দিয়া হৈছে ইম্পৰ্টেণ্ট ডেট দিয়া হৈছে আপোনালোকৰ ষ্টাৰ্টিং অনলাইন ডেট ষ্টাৰ্ট হ'ব আপোনালোকৰ 21/1/2022ত 31/1, তাৰপিছত ইয়াৰ লাষ্ট ডেট আছে আপোনালোকৰ 21/2/2022। আপোনালোকৰ লাষ্ট ডেট, ইয়াৰ আগতে আপোনালোকে এপ্লিকেশ্যনটো যোনসকল কেণ্ডিডেট যোগ্য সেইসকলে এপ্লাই কৰিব পাৰিব। ইয়াত দিয়া হৈছে আমাৰ প্ৰথম প্ৰচেছ জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ বাবে। জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ বাবে ইয়াৰ আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব ফুল টাইম ৰেগুলাৰ ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিঙত গভ ৰিকগনাইজ ইনষ্টিটিউট উইথ মিনিমাম 60% মাৰ্ক হ'ব লাগিব। যোনসকল ফুল ৰেগুলাৰ বেচিছত ডিপ্ল'মা 3 বছৰ কৰা হৈছে সেইসকলে এপ্লাই কৰিব পাৰিব। তাৰপাছত ইয়াত আপোনালোকৰ মেক্সিমাম বয়সৰ দিয়া হৈছে, মেক্সিমাম বয়স আপোনালোকৰ 30 বছৰলৈ কৰিব পাৰিব, মেক্সিমাম বয়স 30 বছৰলৈ কৰিব পাৰিব। আৰু ইয়াৰ টোটেল পষ্ট হৈছে চিভিলৰ 68টা টোটেল ভেকেঞ্চি। ইয়াৰে এছ টিৰ বাবে আপোনালোকৰ 11টা, এছ টিৰ বাবে 4টা, অ' বি চিৰ বাবে 19টা, আৰু ইকনমিকেল উইকাৰ ছেকশ্যনৰ বাবে 6টা, আৰু আন ৰিজাৰ্ভৰ বাবে 28টা পদ মুকলি আছে, খালী হৈ আছে। সেইটো আপোনালোকে এপ্লাই কৰিব পাৰিব যোনসকলে চিভিলত চিভিল ইঞ্জিনিয়াৰিঙত ডিপ্ল'মা কৰিছে সেইসকলে এইটো এপ্লাই কৰিব পাৰিব। আৰু নেক্সট দিয়া আছে আমাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল। এইসকলৰ ছেম কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ। যোনসকলে ইলেক্ট্ৰিকেলত ডিপ্ল'মা কৰিছে 3 বছৰৰ ফুল ৰেগুলাৰ বেচিছ সেইসকলে এপ্লাই কৰিব পাৰিব। ইয়াৰো মেক্সিমাম বয়স 30 বছৰলৈ কৰিব পাৰিব আৰু টোটেল পষ্ট আছে ইয়াৰ 34টা, 34টা। আৰু ইয়াৰ বেকলগ ভেকেঞ্চিজ হৈছে এছ চিৰ বাবে 1টা, এছ চিৰ বাবে 4টা, এছ চিৰ বাবে 3টা, অ' বি চিৰ বাবে 8টা, ই ডাব্লিউ এছৰ বাবে 3টা, আৰু আন ৰিজাৰ্ভ 15টা। টোটেল ভেকেঞ্চি 34ৰ ভিতৰত ভাগ কৰি দিয়া হৈছে ৰিজাৰ্ভেশ্যন, আৰু আন ৰিজাৰ্ভ কেটেগৰীত আছে 15টা। ঠিক তেনেদৰে জুনিয়ৰ ইঞ্জিনিয়াৰ মেকানিকেলৰ বাবে ইয়াত আছে পষ্ট খালী। ইয়াত আপোনালোকে ছেম 3 বছৰৰ ডিপ্ল'মা কৰিব লাগিব মেকানিকেলত ৰেগুলাৰ বেচিছত। ইয়াৰ টোটেল ভেকেঞ্চি হৈছে আপোনাৰ 31টা, আৰু এছ চিৰ বাবে 5টা, এছ টিৰ বাবে 2টা, আৰু অ' বি চি আৰু আন ৰিজাৰ্ভ মিলি কিনি টোটেল আন ৰিজাৰ্ভৰ কাৰণে 15টা পদ, আন ৰিজাৰ্ভৰ কাৰণে 15টা, আৰু ইকনমিকেল উইকেৰ ছেকশ্যনৰ বাবে 3টা, অ' বি চিৰ বাবে 6টা, এছ টিৰ বাবে 2টা, আৰু এছ চিৰ বাবে 5টা পদ আছে। টোটেল ইয়াৰ 31টা পদ মুকলি হৈছে। ইয়াৰ ডিটেইলছ পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে দিয়া হৈছে ইয়াত পষ্ট চিভিল ইলেক্ট্ৰিকেল আৰু মেকানিকেলৰ বাবে। ইয়াত আইডেণ্টিফিকেশ্যন ডিজেবিলিটি আৰু ইয়াৰ টোটেল পষ্ট হৈছে 4টা। পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে টোটেল 4টা পষ্ট মুকলি হৈছে ৰিজাৰ্ভেশ্যন। ইয়াত আপোনালোকে কেটেগৰী ৱাইজত আইডেণ্টিফিকেশ্যনৰ মাৰ্ক ৱাইজত আপোনালোকৰ ছিলেক্ট কৰা হ'ব পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে। আৰু ইয়াত নেক্সট দিয়া হৈছে আপোনালোকৰ কম্পেনচেশ্যন পেকেজ পাব যোনসকল কেণ্ডিডেটে ইয়াত পাছ কৰিব এইটো এক্সামত, কম্পেনচেশ্যন পেকেজ পাব। আৰু প্লেচমেণ্টৰ ক্ষেত্ৰতো আপোনালোকে
যা সুবিধা দিয়া হৈছে। আর ইয়াত এপ্লিকেশন ফিজ ফিজ দিয়া হৈছে ইয়াত যদি আপোনালোকে ইকোনমিক্যাল উইকার সেকশন ওবিসি ক্যাটেগরি আর রিক্রুটমেন্ট টু পে নন রিফান্ডেবল ফিজ 295 ইনক্লুড জিএসটি 295 টাকা দিব লাগিব যোনসকলে ওবিসি আর ইকোনমিক্যাল উইকার সেকশন ক্যাটেগরি। তারপর ইয়াত আর আছে এসসি এসটি পিডব্লিউডি এক্স সার্ভিসমেন ক্যাটেগরি আপনার নীল কোনো ধরনের ফিজ দিব নেলাগে এটা মনত রাখিব। আর যোনসকলে ওবিসি ইকোনমিক সেকশন আর জেনারেল ক্যান্ডিডেট সেইসকলে 295 টাকা দিব লাগিব। ইয়াত এইটো পোস্টৰ এপ্লাই কৰিবৰ বাবে ষ্টেপ বাই ভেকেন্সি দিয়া হৈছে। আপোনালোকে ভিজিট টু এনএ ডাব্লিউ ডাব্লিউ ডট এন এইচ পি চি ইণ্ডিয়া ডট কমৰ ৱেবছাইটত যাব লাগিব। আর মই ৱেবছাইটৰ লিংকটো এপ্লিকেশ্যন ফৰ্মৰ লিংকটো মই মোৰ ডিছক্ৰিপশ্যন লিংকত দি দিম, আপোনালোকে গৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াত ছিলেকশ্যন প্ৰচেছ দিয়া হৈছে অনলাইন বেচিছত আপোনালোকৰ এক্সাম হ'ব। টেষ্ট চেণ্টাৰ দিয়া হৈছে আমাৰ অসমৰ বাবে, ইয়াত চেণ্টাৰ এটা দিয়া হৈছে গুৱাহাটী, আৰু নৰ্থ ইষ্টৰ দুটা চেণ্টাৰ দিয়া হৈছে গুৱাহাটী আৰু ইটানগৰ। এই দুটাত আপোনালোকে যোনদিনা সুবিধা হয় তাত চেণ্টাৰ ছিলেক্ট কৰি দিব পাৰিব। আৰু ইয়াত ছাবজেক্ট দিয়া হৈছে আপোনালোকৰ ফৰ জেই চিভিল মেকানিকেল 200 কুৱেশ্যনছ, টোটেল 200 কুৱেশ্যনছৰ আহিব। তাৰ আপোনালোকে কনচিষ্ট অফ 140 MCQ দ্য ডিচিপ্লিন পাৰ্ট ওৱান আহিব। আপোনালোকৰ পাৰ্ট ওৱান 140 MCQ আহিব আৰু পাৰ্ট টুত আপোনালোকৰ জেনেৰেল এৱাৰনেছ আহিব, 30 মাৰ্কৰ জেনেৰেল এৱাৰনেছ আহিব এম চি কিউ, আৰু পাৰ্ট থ্ৰী হৈছে আপোনালোকৰ 30 মাৰ্কৰ এম চি কিউ ৰিজনিঙত আহিব। নিজৰ ছাবজেক্টৰ 140টা এম চি কিউ আহিব আৰু পাৰ্ট টুত হৈছে আপোনালোকৰ জেনেৰেল এৱাৰনেছৰ 30টা এম চি কিউ আৰু ৰিজনিঙৰ 30টা এম চি কিউ আহিব। মাৰ্কিং দিয়া হৈছে আপোনালোকৰ নিগেটিভ মাৰ্কিং 0.25 মাৰ্কে কটা হ'ব, এটা ৰং হ'লে আপোনালোকৰ 0.25 কে কটা হ'ব। এটা কমন ৰিজাৰ্ভেশ্যন এণ্ড ৰিলেক্সেশ্যন দিয়া হৈছে ইয়াত আপোনালোকৰ, এইটো ভালকে চাব। মই নটিফিকেশ্যন মই ডিছক্ৰিপশ্যন লিংকত দি দিম, আপোনালোকে ডাউনলোড কৰি পঢ়ি চাব। বেছি ইমানেই আছিলে। আৰু আপোনালোকৰ যোনটো মেইন ইম্পৰ্টেণ্ট ডেট হৈছে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আপোনালোকৰ 31 তাৰিখৰ পৰা, আৰু লাষ্ট ডেট হৈছে আপোনালোকৰ 21/2022। নটিফিকেশ্যনটো চাই কেনে পালে কমেণ্ট বক্সত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যাতে মই এনেধৰণৰ ভিডিঅ' বনাই থাকিবলৈ সাহস পাই থাকোঁ। ধন্যবাদ।